ৰিনিহা মহন্ত আবুল কাছিমে এজনী মাইকী মানুহ প্ৰায় 25 বছৰ ধৰি তেখেতৰ জোঁৱাই নাইকিয়া, তাৰমানে বিধৱা মহিলা, বিধৱা মহিলা ঘৰত উঠি সোমোৱাই মহিলাজনক মুখত খোপা মাৰি ধৰি বেয়া কাম কৰিবলৈ লোৱাত মহিলাই মানে মানুহজনে মাইকী মানুহজনে উপায়বিহীন হৈ প্ৰাণ ৰক্ষা কৰাতে দা হাতত লৈ দাৰে কোবলৈ ধৰে। সেই কোবটো মানে আপোনাৰ লিংগত গৈ লাগিল, এইটো তেখেতে এনেকৈ নিৰ্দিষ্ট কৰা নাই যে ক'ত লাগিছে, লিংগত গৈ লাগিল। পিছত আমি মানে গম পাই স্থানীয় ভাৰপ্ৰাপ্ত বিষয়া বটতবাৰ থানাত খবৰ কৰিছোঁ। খবৰ কৰাত সিহঁতে আহি তেখেতক মানে আপোনালোকে ৰাইজে হাতে লোটে ধৰিছে, ধৰিছোঁ। তেওঁ পূৰ্বেও আমি গম পাওঁ মতে পূৰ্বেও তেওঁ আগৰে পৰা মানুহজন মানে আপোনাৰ এনেকুৱা মানে হেৰি আছে আৰু, এনেকুৱা বেয়া কামত আগতো কিছুমান হেৰি আছে, কুশলতা আছে। নামটো কি ক'লে? আবুল কাছিম। আবুল কাছিম।